নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল নলেজ কৰিবলৈ। বন্ধুসকল, আজি আমি কথা পাতিম বন্ধ হোৱা এয়াৰচেল চিমখনত আপোনালোকে নেটৱৰ্ক কেনেকৈ ঘূৰাই আনিব পাৰিব, লগতে মোবাইল নম্বৰ পৰ্টেবিলিটি মেছেজ কৰিব পাৰিব। গতিকে আপোনালোকে মোৰ এই ভিডিঅ'টো চাই থাকক আৰু মোৰ ইউটিউব চেনেল নলেজ কৰোঁতে ছাবস্ক্ৰাইব কৰক। বন্ধুসকল, আপোনালোকে গম পাইছে শেহতীয়াকৈ এয়াৰচেলে তেওঁলোকৰ সকলো ছাৰ্ভিচসমূহ বন্ধ কৰি দিছে, যাৰ ফলত গ্ৰাহকসমূহ বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে। আৰু মই আজি আপোনালোকৰ কাৰণে লৈ আনিছোঁ এনেকুৱা এটা ট্ৰিক্স, যাৰ ফলত আপোনালোকে বন্ধ হোৱা এয়াৰচেল চিমখনত আপোনালোকে নেটৱৰ্ক ঘূৰাই পাব। আপোনালোকে দেখা পাইছে এতিয়া মোৰ এখন চিম হ'ল জিঅ' আৰু এইখন ইমাৰ্জেঞ্চি কল দেখুৱাইছে এখন এয়াৰচেল। আপোনালোকে কি কৰিব লাগিব, প্ৰথমে ছেটিংছত যাব লাগিব। ছেটিংছত গৈ ইয়াতে চিম কাৰ্ড এণ্ড মোবাইল নেটৱৰ্কছ দেখা পাইছে, ইয়াতে চিলেক্ট কৰিব লাগিব। তাৰপিছত দেখা পাইছে 2 নম্বৰ চিমখন এয়াৰচেল হয়, এয়াৰচেল চিলেক্ট কৰিব লাগিব। আৰু ইয়াতে দেখা পাইছে মোবাইল নেটৱৰ্ক, প্ৰিফাৰ নেটৱৰ্ক টাইপটো দেখা পাইছে, প্ৰিফাৰ নেটৱৰ্ক টাইপ চিলেক্ট কৰিব লাগিব। ইয়াতে যদি আপোনালোকৰ 3G বা 4G হৈ থাকে নহ'ব, ইয়াতে 2G চিলেক্ট কৰিব লাগিব। তাৰপিছত মোবাইল নেটৱৰ্কছ আহিব, ইয়াতে আপোনালোকে দুটা অপশ্যন পাব, এটা হ'ল অট'মেটিকেলি, এটা হ'ল মেনুৱেলি, আৰু আপোনালোকে মেনুৱেলি চিলেক্ট কৰিব লাগিব। ইয়াতে শ্ব'জ অট'মেটিকেলিটো এটা অফ কৰি দিব লাগিব। তাৰপিছত ইয়াতে মেনুৱেলি আহিব, শ্ব'জ নেটৱৰ্ক মেনুৱেলি, নেক্সট কৰিব লাগিব, আৰু শ্ব'জ নেটৱৰ্ক মেনুৱেলি অ'কে। তাৰপিছত ইয়াতে চাৰ্চিং কৰিব নেটৱৰ্কৰ কাৰণে। এতিয়া আপোনালোকে দেখা পাইছে এয়াৰটেল 2G, চেলন 2G, আইডিয়া 2G, বৰ্তমান 2G শ্ব' কৰিছে। আৰু এয়াৰচেলে তেওঁলোকৰ নেটৱৰ্কসমূহ চেলন 2G দ্বাৰা চলাব, আৰু আপোনালোকে চেলন 2Gটো চিলেক্ট কৰিব লাগিব। এতিয়া দেখা পাইছে আপোনালোকে ইয়াতে নেটৱৰ্ক আহি গৈছে, ইয়াতে চেলন দেখুৱাইছে। গতিকে বন্ধুসকল, এনেকৈ আপোনালোকে আপোনালোকৰ বন্ধ হোৱা এয়াৰচেল চিমখনত নেটৱৰ্কটো ঘূৰাই আনিব পাৰিব আৰু ইউজ কৰিব পাৰিব। গতিকে বন্ধুসকল, যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে, লাইক কৰক আৰু শ্বেয়াৰ কৰক, আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।